नमस्कार छात्र छात्री आम आगर क्लास तुम लोग पाठ्यपुथिर अनुशीलनी टू बिर प्रश्न समूह समाधान कर भग्नांश समूह हरणफल के उलिया है सही सम्पर्क आलोचना करी आम एक अनुशीलन पाँच नम्बर प्रश्न तो कैनक समाधान सम्पर्क आलोचना करम। पाँच नम्बर प्रश्न तो कैनकवा कथा प्रश्न टाइपर है इतना तुम लोग डायरेक्ट हरणफल उलिया दिया ना कथा प्रश्न अर्हिरे ये प्रश्न तो दिया और आम इतना कि प्रश्न तो पढ़ी जान लगे गम पासने समाधान क्षेत्र आम के चुना प्रश्न तो कि आवा दूटा संख्यार पूरण फल चौबीस समष्टि चार भगर तीन यारे एट संख्या एक समष्टि आठ भगर तीन हम आन तो संख्या निर्णय कर यह प्रश्न तो तुम लोग भल्स चाले देखा पाबा इतना दिया आसा संख्यार पूरण फल चौबीस समष्टि चार भगर तीन यारे एट संख्या दिया आसे कि एक समष्टि आठ भगर तीन एटके आन तो संख्या निर्णय कर चुना तुम लोग संख्या तो जदि भग्नांश नेग एट गोटा संख्या हलहेन चुना उदाहरण हिसाब से चाल जाऊँ दुटा संख्यार पूरण फल धरा हल जदि कि हलहेन टेन हलहेन गम पासने इतना संख्या आए और इतना संख्या आए यह दुटा संख्यार पूरण फल जदि टेन हलहेन अर्थात दह हलहेन और यारे एट संख्या जदि दुई हलहेन तैयार आन तो संख्या किमान हलहेन आम यू मुखते कह दी पार्जन कि हलहेन दुई पाँच गुण कि दह न इत की हल बुली आमी कब पारो जे इत की हब पाँच हब गम पाइसा जदि तुमक दिया थाकिलेहेन जे दुटा संख्यार पूरण फल दह यारे एटा संख्या दुई हले आन तो संख्या कि हब आम पालो जे पाँच हब एटो तो आमी मुखते उलियाइलो किन्तु इत आछे कि भग्नांश ए भग्नांशटुत आमी एटा केनेदरे आन तो संख्या उलियाम एके पद्धतिरे करिब लैबो गम पाइसाने इत दुटा संख्यार पूरण फल दह दिया आसिल किन्तु ए प्रश्न कि दिया से दुटा संख्यार पूरण फल चौबीस समष्टि चार भगर तीन गम पाइसा यारे एट संख्या एक समष्टि आठ भगर तीन दिया थका तो कि आज एट संख्या एक समष्टि आठ भगर तीन तेन्ते आन तो संख्या कि हम इतना कि करूँ उदाहरण आम करूँ दुई पाँच गुण दह ए पाँच तो कैनक पालू आम इतना जी संख्या दिया आज गम पाइसने हे संख्याते पूरण फलटो कि करिसिलु आमी हरण करिसिलु गम पाइसने एटा एतो जदि आमी करि देखाबले हय तेंदे केने करिबो लैबो एतो पूरण फलटो दिया आसे जे एतो पूरण फल दह हरण आरो जितु संख्या दिया आसिल कि दिया आसिल दुई एटा दुई ए दह हरण करिले कि पाम आमी पाँच पाम आरो एतो आमी आन्सार तो एतो पाइसो नै पाँच ठीक एकेदरे इयातो कि करिबो लैबो इयातो यू जी पूरण फल दिया आज चौबीस समष्टि चार भगर तीन इक कि हरण लगे जी संख्या दिया आज इतना कि हरण लगे जी संख्या दिया आज कि दिया आज एक समष्टि आठ भगर तीन और ये हरण फल तो आम समाधान कर दिल पाजाम गम पाने और ये भग्नांश दूटा हरण कर दिले आम इरण फल तो पाजाम गम पाइसने और तैयार आन तो संख्या ऊल् जा चुना आम लिखिल दूटा संख्यार पूरण फल चौबीस समष्टि चार भगर तीन यारे एट संख्या एक समष्टि आठ भगर तीन एटके आन तो संख्या कि हम जी संख्या दिया आसिल हे संख्याटे पूरण फल तो कि हरण लगे गम पाइसने एतिया चुना आम हरण तो किलो समाधान कर दिलो गम पाइसने प्रथम मिश्र भग्नांश कटा कि गलो आम अप्रकृत भग्नांश ले गलो तुम लोग मैं इतिम्य शिका मिश्र भग्नांश एट अप्रकृत भग्नांश के निब लगे तार पद आम किलो इत चार भगर निरानब्बे हरण आठ भगर कि पालू एगार जैसे हरण तो पूरण निम तैया हरण चीन पिछफाले जी भग्नांश आई भग्नांश तो कि इतना ओलोटा हो जा इतना ओलोटा हो गल तलत आम कि पालू चार पूरण एगार पालू ऊपर पालू निरानब्बे पूरण आठ एतिया एगार और निरानब्बे कि करलो कटाकटी करलो किहेरे एगार एगार एगारक हरण करिले एबार गल
এঘাৰ নিৰানব্বৈ হৰণ কৰি ন বাৰ গ'ল। ঠিক একেদৰে চাৰিয়ে চাৰি আৰু আঠক কটাকটি কৰিলোঁ, চাৰিয়ে চাৰি হৰণ কৰি এবাৰ পালোঁ, চাৰি আঠক হৰণ কৰি দুবাৰ পালোঁ। এতিয়া ন দুগুণ কিমান পালোঁ আমি? ওঠৰ, আৰু এক এগুণ এক। এভাগৰ ওঠৰ মানে আমি কি লিখিব পাৰোঁ? ওঠৰ লিখিব পাৰোঁ। উত্তৰটো কিমান পালোঁ আমি? হৰণফলটো ওঠৰ। আৰু আনটো সংখ্যা কি পালোঁ আমি? ওঠৰ। এইবাৰ চোৱা তোমালোকে ছয় নম্বৰ প্ৰশ্নটো কি দিয়া আছে। ইয়াত দিয়া আছে যে ছয়ত্ৰিছ সমষ্টি পাঁচ ভাগৰ দুই কিলোগ্ৰাম চাউল তেৰটা পৰিয়ালৰ মাজত সমানে ভগাই দিলে প্ৰতিটো পৰিয়ালে কিমান পৰিমাণৰ চাউল লাভ কৰিব নিৰ্ণয় কৰা। ইয়াত মোৰ চাউলৰ পৰিমাণ কিমান দিয়া আছিলে? ছয়ত্ৰিছ সমষ্টি পাঁচ ভাগৰ দুই কিলোগ্ৰাম। সেইবাবে আমি সমাধানত মোৰ চাউলৰ পৰিমাণটো লিখি ল'লোঁ। তাৰপিছত চাউলখিনি কিমানটা পৰিয়ালৰ মাজত সমানে ভাগ কৰিছিলে? তেৰটা পৰিয়ালৰ মাজত, নহয়নে? গতিকে মুঠ পৰিয়ালৰ সংখ্যা কিমান আছিল? তেৰটা। এতেকে চাউলখিনি তেৰটা পৰিয়ালৰ মাজত সমানে ভগাই দিলে প্ৰতিটো পৰিয়ালে লাভ কৰা চাউলৰ পৰিমাণটো আমি কি কৰিব লাগে? উলিয়াব লাগে। এতিয়া চোৱা, উদাহৰণ হিচাপে যদি আমি চাবলৈ যাওঁ, এই সংখ্যাটো যদি এটা আমি গোটা সংখ্যাৰ ৰূপত লওঁ, গম পাইছেনে? কি বুলি লওঁ আমি? দহ কিলোগ্ৰাম চাউল বুলি ল'লোঁ। কিমান কিলোগ্ৰাম চাউল? মুঠতে আছিল দহ কিলোগ্ৰাম চাউল আমি যদি পাঁচটা পৰিয়ালৰ মাজত ভগাই দিওঁ, পাঁচটা পৰিয়ালৰ মাজত কিমান কিলোগ্ৰাম চাউল? দহ কিলোগ্ৰাম চাউল। দহ কিলোগ্ৰাম চাউল পাঁচটা পৰিয়ালৰ মাজত ভগাই দিলে প্ৰতিটো পৰিয়ালে কিমানকৈ পাব? কিমানকৈ পাব? আমি যদি এইটো মুখতে কৰিবলৈ চাওঁ কিমান? দুই কিলোগ্ৰামকৈ, নহয়নে? দুই কিলোগ্ৰামকৈ পাব প্ৰতিটো পৰিয়ালে। ঠিক একেদৰে আমি এইটো কৰিব লাগিব। ইয়াত কৰোঁতে আমি কি কৰিলোঁ? মুঠ কিমান চাউল আছিলে? দহ কিলোগ্ৰাম। পৰিয়াল কিমানটা আছিলে? পাঁচ কিলোগ্ৰাম। পৰিয়াল কিমানটা আছিলে? পাঁচটা। প্ৰতিটো পৰিয়ালে কিমানকৈ পাব? আমি উলিয়ালোঁ যে দুই কিলোগ্ৰামকৈ। এতিয়া কেনেকৈ পালোঁ আমি? যিটো পৰিয়ালৰ সংখ্যা দিয়া আছিলে, সেই পৰিয়ালৰ সংখ্যাই মুঠ চাউলৰ পৰিমাণটোক আমি কি কৰি দিলোঁ? হৰণ কৰি দিলোঁ। হৰণ কৰিলত আমি কিমান? দুই কিলোগ্ৰামকৈ চাউল পালোঁ। ঠিক একেদৰে ইয়াতো কৰিব লাগিব। প্ৰতিটো পৰিয়ালে লাভ কৰা চাউলৰ পৰিমাণ কি হ'ব? মুঠ চাউলৰ পৰিমাণ যিটো দিয়া আছিলে তাক কিহেৰে হৰণ কৰিলোঁ আমি? পৰিয়ালৰ সংখ্যাই হৰণ কৰি দিলোঁ। তেতিয়াই আমি প্ৰতিটো পৰিয়ালে লাভ কৰা চাউলৰ পৰিমাণটো পাই যাম। চোৱা, ইয়াত প্ৰথমতে আমি কি কৰিলোঁ? যিটো মিশ্ৰ ভগ্নাংশ দিয়া আছে, সেই মিশ্ৰ ভগ্নাংশটোক আমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ গ'লোঁ। গম পাইছা? ইয়াত এই পদ্ধতিৰে অপ্ৰকৃত ভগ্নাংশলৈ লৈ গ'লোঁ। তাৰপিছত চোৱা, ইয়াত হৰণ চিনৰ পৰা পূৰণ চিনলৈ নিওঁতে হৰণ চিনৰ পাছফালে যিটো ভগ্নাংশ আছিলে সেই ভগ্নাংশটো কি হৈ গ'ল? ওলোটা হৈ গ'ল। ওলোটা হৈ যোৱাৰ পিছত আমি কি কৰি দিলোঁ? কটাকটি কৰি দিলোঁ। কটাকটি কৰাৰ পিছত আমি ইয়াৰ হৰণফলটো, এই গোটেই অংকটোৰ হৰণফলটো বা ইয়াৰ কি পালোঁ? এই দুটা ভগ্নাংশৰ পূৰণফলটো আমি কি পালোঁগৈ? দুই সমষ্টি পাঁচ ভাগৰ চাৰি কিলোগ্ৰাম। ইয়াত কেনেদৰে কটা হৈছে তোমালোকে গম পাইছানে? ইয়াত আছে এশ বিৰাশী আৰু ইয়াত আছে তেৰ, অৰ্থাৎ সৰহ ইয়াত থকা সৰহ আৰু ইয়াত থকা লবটোক আমি কটাকটি কৰিছোঁ। কিহে কটাকটি কৰিছোঁ? তেৰয়ে হৰণ কৰি, গম পাইছানে? তেৰয়ে তেৰ হৰণ কৰি এবাৰ গ'ল, তেৰয়ে এশ বিৰাশীক হৰণ কৰি কিমানবাৰ গ'ল? চৈধ্যবাৰ গ'ল। ইয়াত মই হৰণটো কৰি দিছোঁ, চাই ল'বা তোমালোকে। ওপৰত এতিয়া কি বাকী থাকিলে? চৈধ্য পূৰণ এক, তলত পাঁচ পূৰণ এক, পাঁচ ভাগৰ চৈধ্য। এই হ'ল অপ্ৰকৃত ভগ্নাংশৰ ৰূপত আছে। ইয়াক যদি আমি মিশ্ৰ ভগ্নাংশলৈ নিওঁ তেন্তে কি পাম? দুই সমষ্টি পাঁচ ভাগৰ চাৰি কিলোগ্ৰাম। ইয়াত মিশ্ৰ ভগ্নাংশলৈ কেনেকৈ নিয়া আছে, কৰি দিয়া আছে, তোমালোকে সকলোৱে চাই ল'বা। ইয়াৰ পিছত তোমালোকে সাত নম্বৰ প্ৰশ্নটো নিজে কৰিবলৈ চেষ্টা কৰিবা ঘৰত, মই ইয়াৰ পিছৰ অংকটো কৰি দিছোঁ। ইয়াত চোৱা, আঠ নম্বৰ প্ৰশ্নটো আছে, এটা আয়তৰ কালি বিশ বৰ্গ চেণ্টিমিটাৰ, আয়তটোৰ প্ৰস্থ দুই সমষ্টি পাঁচ ভাগৰ দুই চেণ্টিমিটাৰ হ'লে আয়তটোৰ দিশ নিৰ্ণয় কৰা। আয়তটো কেনেকুৱা আকৃতিৰ আছিলে? এনেকুৱা, নহয়নে? ইয়াৰ দিশটো আমাক উলিয়াবলৈ দিছে, দিশটো কোনটো? এইটো, এইটো ছাইড আমাক উলিয়াবলৈ দিছে। প্ৰস্থ দি দিছে কিমান? দুই সমষ্টি পাঁচ ভাগৰ দুই চেণ্টিমিটাৰ। আৰু ইয়াৰ কালিটো দিছে, গম পাইছানে? কালিটো দি দিছে বিশ বৰ্গ চেণ্টিমিটাৰ। তেন্তে আয়তটোৰ দিশ উলিয়াব লাগে। এতিয়া চোৱা,
আমি যেটো দিয়া আছিলে সেইকেইটা লিখি ললো। আয়তৰ কালি 20 বর্গ সেন্টিমিটাৰ, আয়তটোৰ প্ৰস্থ 2.5 ভাগৰ 2 সেন্টিমিটাৰ। এতেকে আয়তটোৰ দিশ কি হ'ব? এতিয়া আমি আগতে পাই আহিছিলো যে আয়তৰ কালি উলিওৱাৰ সূত্ৰটো আছিল দিশ পূৰণ প্ৰস্থ, অৰ্থাৎ দিশ আৰু প্ৰস্থ পূৰণ কৰি আমি কি পাওঁ? কালি পাওঁ। এতিয়া যদি ইয়াৰ ভিতৰে কালিটো দিয়া থাকে আৰু প্ৰস্থ দিয়া থাকে, তেন্তে আমি দিশটো কেনেকৈ পাম? এই প্ৰস্থটোৱে কালিটোক কি কৰিব লাগিব? হৰণ কৰিব লাগিব, গম পাইছানে? আমি কালিৰ মান কিমান দিয়া আছিলে? 20 বর্গ সেন্টিমিটাৰ, প্ৰস্থ দিয়া আছিলে 2.5 ভাগৰ 2 সেন্টিমিটাৰ। এতিয়া কি কৰিব লাগিব? 20টো আমি 20 ভাগে ৰাখিলোঁ, হৰণ এই যিটো মিশ্ৰ ভগ্নাংশ পাইছোঁ ইয়াক আমি কিহলৈ নিম? অপ্ৰকৃত ভগ্নাংশলৈ নিম। অপ্ৰকৃত ভগ্নাংশলৈ নি আমি কিমান পালোঁ? সেই ভগ্নাংশটো পালোঁ 5 ভাগৰ 12, গম পাইছা? এতিয়া চোৱা কি হ'ব। এতিয়া আমি 20ৰ তলত 20 পাতিলোঁ, এই হৰণ চিনটো যেতিয়া পূৰণলৈ নিম, তেতিয়া হৰণ চিনৰ পাছফালৰ ভগ্নাংশটো কি হৈ যাব? ওলোটা হৈ যাব। ইয়াত ওলোটা হৈ গৈছে। তাৰপিছত এতিয়া চোৱা, এতিয়া 20টো ইয়াত দিয়া থাকিলেও ইয়াৰ তলত আমি 1 এটা আছে বুলি কি কৰি ল'ম? ধৰি ল'ম। তেতিয়া এই 20টো কি হৈ যাব? ল'ব হৈ যাব। এইটো ল'ব আৰু এইটো ল'ব, গতিকে ইয়াত পূৰণ হৈছে 20 পূৰণ 5, আৰু এইটো হৰ হৰ, ইয়াত 1ৰ লগত 12 পূৰণ হৈ 12 হৈছে। এতিয়া কি কৰিছোঁ আমি? 12 আৰু 20ক হৰণ যোৱা এটা সংখ্যা বিচাৰি উলিয়াইছোঁ। কি পাইছোঁ আমি? 4। 4ৰে যদি 12ক হৰণ কৰোঁ 3 বাৰ যাব, আকৌ সেই 4টোৱে যদি 20ক হৰণ কৰোঁ 5 বাৰ যাব, গম পাইছানে? এতিয়া ওপৰত থাকিলে 5 পূৰণ 5 = 25, আৰু তলত থাকিলে কি? 3। এই অপ্ৰকৃত ভগ্নাংশটোক আমি যেতিয়া মিশ্ৰ ভগ্নাংশলৈ লৈ যাম, তেতিয়া কিমান পাম আমি? 8 সমষ্টি 3 ভাগৰ 1। এতিয়া মিশ্ৰ ভগ্নাংশলৈ কেনেকৈ নিম? ইয়াত 3ৰে 25ক কি কৰিব লাগিব? আমি হৰণ কৰিব লাগিব। 3ৰে 25ক হৰণ কৰিলে 8 বাৰ গৈছে, 3×8 = 24, আৰু বাকী কিমান থাকিলে? 1। ইয়াত যিটো আমি ভাগফল হিচাপে পালোঁ, ভাগফল কিমান পালোঁ? 8, সেইটোক আমি ইয়াত প্ৰথমতে লিখিম, গম পাইছানে? আৰু কিহেৰে হৰণ কৰিছিলোঁ? 3ৰে, ইয়াতো 3 আছে, গম পাইছা নাই? 3ৰে হৰণ কৰিছিলোঁ, গতিকে 3টো ইয়াত তলত পাতিম, আৰু বাকী যিটো 1 পালোঁ সেই 1টো আমি ওপৰত পাতিব লাগিব। গতিকে আমি আয়তটোৰ দিশ কিমান পালোঁ? 8 সমষ্টি 3 ভাগৰ 1 সেন্টিমিটাৰ। ঠিক আছে,